ধুবুরীর রাজহ চক্র বিষয়ার কার্যালয়ত চলিছে ব্যাপক দুর্নীতি। ধনৰ বিনিময়ত সলনি কৰিছে ভূমিৰ প্ৰকৃত গৰাকী নাম। উৎকোচ নাপালে হেনো মাটি বাৰীৰ কাম কাজেই নকৰে লাট মণ্ডলে। মোৰ মাটি হল ছাগল চৰা তৃতীয় খণ্ড আবুল মণ্ডলে। মোক মোৰ ডিট আছে, ৰেজিষ্টাৰ ডিট আছে, ৰেজিষ্টাৰ ডিট থকাৰ পিছতো বেলেগ নামত নামজাৰি কৰি দিছে। মই আজি বহুদিনৰ পৰা ঘূৰি আছো, আৰ টি আইও কৰিছো, মই একো ফল পোৱা নাই। অবজেকশ্যন মই এনেকুৱা ভবা নাই, মইতো বহুত জাগাত কাম কৰি থাকোঁ, মোৰ কৰ্মক্ষেত্ৰৰ কাৰণে মই বহুত জাগাত কাম কৰি থাকোঁ। ইয়াতে এনেকুৱা কাম হৈ থাকে, মই ইয়াত আহি পেলাই মোৰ পাৰ্চনেল কাম লৈ পেলাই এতিয়া এই অভিজ্ঞতাটো হ'ল। এইটো জাল চহীৰে আনকি আনৰ নাম নথিভুক্ত কৰাৰো গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। মাটি বাৰীৰ কাম কাজ থাকিলে মণ্ডলৰ পিছে পিছে ঘূৰিব লাগে বছৰ বছৰ ধৰি, আৰু যদি টকা নিদিয়ে তেতিয়াহ'লে নকৰে মাটি বাৰীৰ কাম কাজ। দালালে যিখিনি কৰি আছে দালালে কৰি আছে, আৰু ইয়াৰ কামৰ কাৰণে আজি বহুত মানুহ মানে এক প্ৰকাৰ ক'ব লাগিব যে এই অফিচখন দালালৰ ওপৰত নিৰ্ভৰশীল। মই ইয়াতে এজন দালাল আছে পান্নাল বুলি কয়, ইয়াতে বহে পান্নাল, তাৰ ফটো আছে মোৰ ইয়াত। সেই দালালে আবুলৰ লগত লগ লাগি মোৰ মাটিখিনি কাম এনেকুৱা কৰি আছে। কিন্তু কাৰ আশীৰ্বাদত এনেদৰে চলি আছে ৰাজহ চক্ৰ কাৰ্যালয়ৰ কাম কাজ? দালালৰূপী মণ্ডলৰ ওপৰত বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট, টাইম 8।